নমস্কাৰ বন্ধুসকল ওয়েলকাম টু টাইগ একাডেমি আজি আমি ডিসকাস কৰিম কিছুমান ইম্পৰ্টেন্ট জুডিচিয়াৰি আৰু ফৰেন টাৰ্মছ আগৰ পৰীক্ষাবোৰত বহুত বেছি ৰিপিট হোৱা নাই কিন্তু কোৰ্টৰ যিকোনো পৰীক্ষাত এনেকুৱা শব্দবোৰ যদি আহি যায় আমি একো সাৰপ্ৰাইজ হ'ব নালাগে লেটস ষ্টাৰ্ট আৰু এইবোৰ শব্দ একেবাৰে ইজি হয় কিন্তু আমি যদি মুখস্থ মাৰি এফালৰ পৰা মুখস্থ মাৰি যাম বুলি ভাবো তেনেহলে আমাৰ কাৰণে ডিফিকাল্ট হ'ব যদি বুজি পেলাই আমি মনত ৰাখো তেন্তে আমাৰ কাৰণে ইজি হ'ব ফাৰ্স্ট ওয়ান এব ইনিশিও মানে ইনিশিয়াল একেবাৰে স্টাৰ্টিংৰ পৰা হোৱা সেই কাৰণে এব ইনিশিও মিন্স ফ্ৰম দা বিগিনিং আমি এটা সেন্টেন্স বনাই দিব পাৰো যে দা কন্ট্ৰাক্ট ওয়াজ নাল এণ্ড ভয়েড এব ইনিশিও মানে স্টাৰ্টিংৰ পৰাই কন্ট্ৰাক্টটো ইনভ্যালিড আছিল বা ভ্যালিড নাছিল বহুত বেছি ডিটেইলত মই ডিসকাস নকৰো কাৰণ আমাৰ ওচৰত টাইম কম আছে আমি গোটেইখিনি ওয়াৰ্ড কভাৰ কৰিব লাগিব নেক্সট এক্টাস ৰেয়াস এক্টাস মানে হল এক্ট আৰু ৰেয়াস মানে হল গিল্টি সেই কাৰণে ইয়াৰ মিনিংটো হ'ব আমাৰ গিল্টি এক্ট লগতে মই আৰু এটা ইম্পৰ্টেন্ট টাৰ্ম ডিসকাস কৰিলো মেন্স ৰিয়া আৰু ৰেয়াস সেম মিনিংয়ে হয় জাস্ট বেলেগ ফৰ্ম হয় ৰিয়া মানে হল গিল্টি জাস্ট লাইক ৰেয়াস গিল্টি আৰু মেন্স মানে হল মাইন্ড সেই কাৰণে মেন্স ৰিয়া মানে হল গিল্টি মাইন্ড এইটো আমাৰ গিল্টি মাইন্ড মানে মেন্স ৰিয়া আৰু গিল্টি এক্ট মানে হল এক্টাস ৰেয়াস জাস্ট এটা মই সিম্পল এক্সাম্পল এটা দি দিও মানে যদি কোবাত মানুহ এজন মৰে হেইটো এটা এক্সিডেন্টও হ'ব পাৰে আৰু হেইটো এটা মাৰ্ডাৰো হ'ব পাৰে সেই কাৰণে ক্ৰাইম প্ৰুফ কৰিবলৈ গিল্টি এক্টৰ লগত মেন্স ৰিয়াও থাকিব লাগিব মানে এক্টাস ৰেয়াসৰ লগত মেন্স ৰিয়াও থাকিব লাগিব মেন্স ৰিয়া মানে এটা গিল্টি মাইন্ড বা হেতু বেয়া ইন্টেনশনটো বা ক্ৰিমিনাল ইন্টেনশনটো বা ক্ৰিমিনাল ইন্টেন্টটো হেতুকে আমি কওঁ মেন্স ৰিয়া নেক্সট এলিবাই যদি গুৱাহাটীত কিবা এটা ক্ৰাইম হৈছে আৰু মানুহ এজনক একিউজ কৰা হৈছে যদি সেই একিউজড পাৰসনজন হি যদি প্ৰুফ কৰি দিয়ে যে মই সেই দিনা মই গুৱাহাটীত নাছিলো মই সেই দিনা দিল্লীত আছিলো বা মই বম্বেত আছিলো বা মই ইউএছত আছিলো তেন্তে হেইটো তাৰ এলিবাই হ'ব মানে এলিবাই মিন্স প্ৰুফ অফ বিং এলসৱেৰ the accused proved his alibi to the court মানে হি এটা এক্সকিউজ বা এটা প্ৰুফ দি দিলে যে হি হেইটো টাইমত বেলেগ জায়গাত আছিল হেইটোই আমি কওঁ এলিবাই the proof of being somewhere else that is called as alibi next amicus curiae amicus আমি পাইছো এটা শব্দ amicable friendliness বা friendly so amicus মানে হল friend আৰু curia মানে হল court so amicus curiae means friend of the court কি হয় একচুয়ালি বস্তুটো কিছুমান কেছত কোৰ্টে এপইন্ট কৰে amicus curiae মানে এটা এক্সপার্ট বা এটা এডভোকেটক সেই পার্টিকুলার কেসত হেল্প কৰিবলৈ বা তাৰ এসিস্টেন্স লবলৈ তাক এপইন্ট কৰে সেই জনকে আমি কওঁ amicus curiae a friend of the court next bet noa ইয়াৰ pronunciationটো নয়েৰ নহয় ইয়াৰ pronunciationটো হল ইয়াৰ noa bet noa ইয়াৰ লিটাৰেল মিনিংটো হল black beast ইয়াৰ মানে হল object of dislike or hatred যেনেকে বহুত ষ্টুডেন্টে ম্যাথমেটিক্স বেয়া পায় সো আমি কব পাৰো ম্যাথমেটিক্স ইজ দা bet noa of many students বা ৰিয়েল লাইফত যেনেকে সাপোজ ফুটবলত পপুলাৰ প্লেয়াৰ আছে ক্ৰিষ্টিয়ানো ৰনাল্ডো আৰু লিওনেল মেসি কিন্তু ক্ৰিষ্টিয়ানো ৰনাল্ডো মেসিৰ টাইমত হি খেলাৰ কাৰণে তাক কেতিয়াও নাম্বাৰ 1 বুলি নকয় সদায় মেসি তাৰ তাতছে অলপমান ওপৰত আছে সেইকাৰণে আমি ক'ব পাৰো মেসি ইজ দা bet noa of ক্ৰিষ্টিয়ানো ৰনাল্ডো যদি কোনোবা ক্ৰিষ্টিয়ানোৰ ডাই হাৰ্ট ফ্যান আছে পাৰ্সোনালি ল'ব নালাগে মই জাস্ট এটা এক্সাম্পল হিচাপে মই এটো দিছো সো bet noa মানে অবজেক্ট অফ ডিসলাইক অৰ হেট্ৰেড কিবা এটা বস্তু বহুত বেছি বেয়া পোৱা বা কিবা এটা বস্তুৰ পৰা এনয়েন্স হোৱা বা কিবা এটা বস্তুৱে বহুত ট্ৰাবল কিবা এটা বস্তুৰ পৰা বহুত ট্ৰাবল পোৱা হেতুকে আমি কওঁ bet noa Batman is the bet noa of Joker আমি হেনাকেও ক'ব পাৰো নেক্সট বন এপেটিট বনটো বহুত বাৰ আমি পাইছো বন মানে হল গুড বনাস বন বেনি এইবোৰ সব গুড হয় এপেটিট মানে এপেটাইট যোনটো ভোক লাগা বা হাংগাৰৰ কথা
So bon appetit মানে হল enjoy your meal মানে have a good meal, have a good appetite বা have a good meal বা enjoy your meal ভালকে খোৱা হেতুকে আমি কওঁ bon appetit t to silent থাকে pronunciation next bon voyage bon মানে আমি জানোৱে good voyage মানে হল আমাৰ journey কৰা travel কৰা so bon voyage means have a good journey বা have a safe journey বা good luck for your journey এটো বহুত বাৰ ডিসকাস কৰিছো আমি ইয়াত হ'ব আমাৰ best good appetite happy meeting safe journey next bona fide ইয়াতো আছে bona শব্দটো মানে good so bona fide মানে হল in good faith বা genuine বা sincere এটোকে আমি কওঁ bona fide next carpe diem carpe মানে হল seize মানে s e i z e এই seize টোৰ কথা কৈছো s e i z e carpe মানে হল seize আৰু diem মানে হল day তাৰ মানে seize the day ইয়াৰ লিটাৰেল মিনিং টো হল seize the day একচুয়ালি কি হয় এটো আমি যে বহুতখিনি কথা কওঁ যেনেকে প্ৰেজেন্টত জিয়াব লাগে আৰু আজিৰ দিনটো মানে প্ৰেজেন্ট মোমেন্টত আমি ভালকে এনজয় কৰি জিয়াব লাগে মানে ফিউচাৰৰ কথাটো সিমান বেছি চিন্তা নকৰি পেলাই প্ৰেজেন্ট মোমেন্টটো জিয়াব লাগে হেতুৱে বুজায় carpe diem means you enjoy the present moment or live in the present এটোকে আমি কওঁ carpe diem seize the day enjoy the day বা enjoy the moment next caveat emptor caveat মানে হল warning বা beware আৰু emptor মানে হল buyer যেনেকে অনলাইন বিজনেস ব্ৰড হেই rule of caveat emptor টো ফলো হয় মানে buyer বুৰে কেয়ারফুল হ'ব লাগে so let the buyers beware তাৰ মানে হল caveat emptor buyer beware emptor মানে buyer next ইয়াৰ exactly opposite caveat vendor মানে হল seller so caveat মানে beware হেতুৰ কাৰণে seller beware let the seller beware next ইয়াৰ pronunciation টো হল kudita মানে এই ফালে সাইলেন্ট আছে ইয়াত আৰু লাষ্টৰ ফালে টি টো সাইলেন্ট আছে এটো কি হয় যেনেকে পাকিস্তান বা কিছুমান কান্ট্ৰি মিয়ানমাৰ বা আৰু বেলেগ কান্ট্ৰিবোৰত যে মিলিটাৰীয়ে ৰাতিৰ ভিতৰতে কব্জা কৰি পেলাই মানে গভৰ্ণমেণ্টটো গিৰাই দিয়ে হেতুকে আমি কওঁ coup বুলি সো হেতু coup দিটাত মানে হল sudden overthrow of government next de facto so de facto মানে হল in fact মানে in reality বা in fact so ইয়াত আমাৰ এটা অপচন আছে in reality আমি যেনেকে কব পাৰো যে he or she is the de facto leader of the group বা leader of the company মানে কি কিছুমান কোম্পানী কিছুমান মানুহে পিছফালৰ পৰা চলায় পিছফালৰ পৰা মানে নামটো থাকিব কাৰবাৰ আৰু একচুয়ালি কিন্তু চলোৱা মানুহজন বেলেগ হয় so de facto owner টো মানে পেপাৰত যোনটো থাকে হেতুটো একচুয়াল মানে নামত owner হয় কিন্তু একচুয়াল owner টো হয় কোনোবা মানে জনে লুকাই আছে কোনোবা সো এটো হেই মানুহতে হ'ব de facto owner of the company in reality বা in fact বা actually এতিয়া এই যোনটো আছে শব্দটো de jure সো হেটো de facto আছে de facto টো in reality পেপাৰত নহয় মানে legally নহয় কিন্তু de jure মানে হল by law actually যোনটো legally so he or she is the de jure owner of the property মানে by law বা officially owner হয় হেতুকে বুজাইছে de jure opposite ইয়াৰ opposite আছে এটো de facto to in reality আৰু de jure to legally বা by law next de novo মানে হল new so de novo মানে হল a fresh নতুনকে মানে স্টার্ট করা নিউ কে স্টার্ট করা ইয়াত অপশন আমাৰ এটাই মিলিব এটো হল from the beginning নতুন কৰি স্টার্ট করা কিছুমান কেস যেনেকে হায়াৰ কোৰ্টে ক'ব পাৰে যে এই ট্ৰায়ালটো বা এই কেসটো নতুনকে ৰিঅপেন কৰিব লাগিব নতুনকে এইটো আকৌ স্টার্ট কৰিব লাগে আকৌ ফ্ৰেশ কে স্টার্ট কৰিব লাগে ট্ৰায়ালটো
চ' সেইটোকে আমি কওঁ de novo. Next, deja vu. Deja মানে হ'ল already আৰু vu মানে হ'ল seen. তাৰ ইয়াৰ literal meaning টো হ'ল already seen. So ইয়াত অপশনটো আমাৰ হ'ব feeling of having experienced before. যদি মই ফাৰ্ষ্ট টাইম এটা নতুন জেগাত গৈ আছোঁ কিন্তু মোৰ এনেকুৱা ফিল হৈ আছে মই ইয়াত আহিছোঁ নেকি আগতে কিন্তু একচুৱেলি মই তাত যোৱা নাই চ' সেইটোকে আমি কওঁ deja vu বুলি বা বহুত হিন্দী মুভিত থাকে ডাবল ৰোল হিৰোৰ ডাবল ৰোল বা এটা হিৰো মৰি যায় বা ইটো সেম হামসকলৰ মানে একেই চেহাৰাৰ হিৰো এটা ওলায় তাৰপিছতে সি পুৰণা হিৰোটোৰ জেগাত যায় তো এনেকুৱা তাৰ ফিল হয় যে মই এইটো সপোনত দেখিছোঁ বা মই এইটো আগতে এনেকুৱা জেগাটো মই আহিছোঁ নেকি চ' সেনেকুৱা ফিলিংটোকে আমি কওঁ deja vu. Feeling of having experienced before. Next হ'ল dictum. Dictum মানে হ'ল এটা authoritative statement বা opinion. এটা জাজৰ হ'ব পাৰে বা কিবা এটা কোনোবা অথৰিটিৰ হ'ব পাৰে বা কোনোবা ৰজাৰ হ'ব পাৰে চ' সেইটোকে আমি কওঁ dictum. Legal order নহয় এইটো হ'ব আমাৰ formal statement or opinion. Next, doppelganger. Doppel মানে হ'ল double আৰু ganger মানে হ'ল walker, double walker. Actually কি হয় এইটো কাৰবাৰ এটা ডুপ্লিকেট মানে আজিকালি যেনেকৈ আমি ইণ্টাৰনেটত দেখা পাওঁ অজয় দেৱগনৰ বহুত ডুপ্লিকেট আছে বা শাহৰুখ খানৰ বহুত ডুপ্লিকেট আছে চ' সেইটোকে আমি কওঁ ইয়াৰ ডুপ্লিকেট বুলি বা ইয়াৰ doppelganger. এটা ফেন্সি ৱৰ্ড doppelganger ডুপ্লিকেটৰ জেগাত look alike or double. Next, double entendre. ইয়াৰ pronunciationটো হ'ল double entendre. এইটো অন বুলি প্ৰনাউন্স কৰে যেনেকৈ entrepreneur সেইকাৰণে বা on route এইটোকে আমি কওঁ entendre. double entendre. So double entendre মানে হ'ল double মানে তো ডাবলে হয় entendre মানে হ'ল মিনিং চ' ডাবল মিনিং থকা কিছুমান শব্দ বা কিছুমান ফ্ৰেজ তাকে আমি কওঁ double entendre. A phrase with double meaning. Mainly তাত কিবা এটা sexual meaning থাকে double meaning থাকা joke এনেকুৱা টাইপৰ কথাবোৰক আমি কওঁ double entendre মানে pronunciationটো হ'ব double entendre. Next, en route মানে on the way একদম simple route মানে তো ৰাস্তা and মানে হ'ল on route on the way. Next হ'ল entourage য'ত en থাকে সব এইটো on বুলি pronunciation হয় entourage মানে যেতিয়া এটা ফিল্ম ষ্টাৰ যায় বা এটা মিনিষ্টাৰ যায় তাৰ পাছে পাছে এটা গোটেই তাৰ গ্ৰুপ যায় তাৰ সেক্ৰেটাৰী যাব তাৰ চামচাবোৰ যাব একেলগে এটা গ্ৰুপ বনাই যায় সেই গ্ৰুপটোকে আমি কওঁ entourage. Group surrounding an important person. Next, stoppel মানে হ'ল এইটো stop ইয়াত আছে সেইকাৰণে এইটো stop কৰা মিন কৰে so stoppel মানে হ'ল legal bar to deny facts মানে এবাৰ সেই কথাখিনি কৈ দিয়াৰ পিছত সেইটো পাছত মানে ডিনাই কৰিব নোৱাৰে এইটো মই নাই কোৱা বুলি ক'ব নোৱাৰে সেইটোকে আমি কওঁ stoppel বুলি নহলে এইটো কোৰ্টতো মানুহেটো কথা বদলি কৰিয়ে থাকিব এনি টাইম মই আগতে এনেকৈ কৈছিলোঁ তো এতিয়াতো মই মানে বেলেগ এটা কথা কম চ' সেইবোৰ ডিনাই কৰি দিয়ে মিছা মানে আগৰ কথাবোৰ নাই কোৱা বুলি ক'ব নোৱাৰে. Next হ'ল ex gratia মানে something which is done as a favor বা or out of grace যেনেকৈ ক'ৰবাত দুৰ্ঘটনা হ'লে কম্পেনসেশ্যন দিয়া হয় মানে CMA কম্পেনসেশ্যন দিয়ে চ' সেইবোৰ এটা ফেভাৰ হিচাপে দিয়া হয় আৰু সেইবোৰ লিগেলি বাইণ্ডিং নহয় সেইটোকে আমি কওঁ ex gratia done out of kindness or favor. Next, ex parte মানে হ'ল on one side only. Suppose দুজন মানুহৰ কিবা কাজিয়া হৈছে তাৰ মাজতে এটা জাজ আছে জাজ মানে কোৰ্টৰ জাজটো কথা কোৱা নাই মই মানে সি এটা তাহাঁতক মিলামিছা কৰি দিব বা তাহাঁতৰ এটা ডিচিজন দি দিব তাহাঁত দুটাৰ কনফ্লিক্টত চ' দুটাকে নটিচ দিব এজন আহিলে এজন নাহিলে ছেকেণ্ড টাইমো নাহিলে থাৰ্ড টাইমো নাহিলে তেতিয়া কৈ দিব কি যদি এইবাৰ নাহা তেতিয়াহ'লে মই এক্স পাৰ্টি অৰ্ডাৰ দি দিম চ' সেই এক্স পাৰ্টি অৰ্ডাৰ মানে হ'ল এটা ছাইডৰ প্ৰায় অৰ্ডাৰটো দিয়া মানে এটা ছাইডৰ এটা পাৰ্টিৰ শুনি পেলাই দি দিব. Next, fate accompli. Fate মানে হ'ল fact আৰু accompli মানে হ'ল accomplish. So ইয়াৰ মিনিংটো হ'ল accomplished fact.
কিবা এটা ফ্যাক্ট অলৰেডি হৈ গ'ল আৰু এণ্ড দ্যাট ইজ নো মোৰ ৰিভাৰ্চিবল মানে এণ্ড ইট ইজ ইৰিভাৰ্চিবল অলৰেডি হৈ গ'ল আৰু সেইটো নাই নোহোৱা কৰিব নোৱাৰি সেইটোকে আমি কওঁ ফেইট একমপ্লিট নেক্সট ইয়াৰ প্ৰনাউন্সিয়েশ্যনটো এইটো সাইলেন্ট হয় এক্সটো আৰু এছটো সাইলেন্ট হয় ইয়াৰ প্ৰনাউন্সিয়েশ্যনটো হয় ফো পা ফক্স পাস নহয় ফো পা ফক্স পাস বুলি ক'লেও একো নহয় কাৰণ ইণ্ডিয়াত এইবোৰ চলে আৰু জানি পেলাই যদিও কৈ থাকে ফক্স পাস তেতিয়া সেইটো ভুল কিন্তু নাজানাকে ফাৰ্ষ্ট টাইম ক'লে এইটো একো নহয় সো ইয়াৰ প্ৰনাউন্সিয়েশ্যনটো হ'ল ফ পা তো ফ পা মানে হ'ল ফলছ ষ্টেপ যদি এটা সিৰিয়াছ মিটিং চলি আছে সিৰিয়াছ মিটিঙৰ মাজত কোনোবাই ডাঙৰকৈ উগাৰ মাৰি দিলে তো সেইটো এটা সোশ্যাল ব্লাণ্ডাৰ বা এটা এৰৰ বা এটা ফলছ ষ্টেপ বুলি আমি মানো সো সেইটোকে আমি কওঁ ফ পা বুলি সোশ্যাল মিষ্টেক অৰ ব্লাণ্ডাৰ বা কিবা এটা মিটিং সিৰিয়াছ মিটিং চলি আছে কোনোবাই তাতে জোক মাৰি দিছে বা কোনোবাই তাতে ইণ্টাৰাপশ্যন আনি দিছে সেইটোকে আমি কওঁ ফ পা নেক্সট ফেলনি ফেলনি হ'ল এটা সিৰিয়াছ ক্ৰাইম মানে যেনেকৈ ৰেপ মাৰ্ডাৰ ৰবাৰী ডেকইটি এইবোৰ হ'ব ফেলনি সিৰিয়াছ ক্ৰাইম নেক্সট ফৰ্চ মেজৰ ফৰ্চ মেজৰ মানে হ'ল এটা সুপিৰিয়ৰ ফৰ্চ জেনেৰেলি ইঞ্চুৰেঞ্চৰ মানে পলিচিবোৰত এটা ক্লজ থাকে তাতে এই ফৰ্চ মেজৰটো থাকেই মানে ফৰ্চ মেজৰ মানে কি একচুৱেলি তাহাঁতে নিজৰ লাইবিলিটিটো কম কৰিবলৈ বা তাহাঁতৰ ৰেছপন্সিবিলিটিটো কম কৰিবলৈ তেওঁলোকে এইটো ক্লজ দিয়ে মানে যদি আমি ক'ব পাৰোঁ কিবা এটা ৱাৰ আহি গ'ল কিবা নেচাৰেল কেলেমিটি আৰ্থকুৱেক আহিলে বা এক্ট অফ গড বা সেইবোৰ বস্তু তাত ইনক্লুড কৰা হয় যাতে তেওঁলোকৰ লাইবিলিটিটো ৰেষ্ট্ৰিক্ট হয় সো সেইটোকে ফৰ্চ মেজৰ বুলি কয় ফৰ্চ মেজৰ মানে এটা সুপিৰিয়ৰ ফৰ্চ বা ইয়াতে আনএভয়েডেবল সাৰ্কামষ্টেন্সেছ বা আনফৰ্চিন ইভেণ্টছ সেইবোৰক আমি কওঁ ফৰ্চ মেজৰ নেক্সট ইন কেমেৰা মানে যেনেকৈ এই ৰেকৰ্ডিং বা সেইটো নহয় ইয়াতে যেনেকৈ ইউনিকেমেৰেল লেজিসলেচাৰ বা বাই কেমেৰেল লেজিসলেচাৰ থাকে সো কেমেৰা মানে হ'ল ইয়াত চেম্বাৰ ইন চেম্বাৰ বা ইন প্ৰাইভেট কিছুমান সেনচিটিভ কেছবোৰ মানে কোৰ্টে সেইটো ইন কেমেৰা মানে প্ৰচিডিংছবোৰ চলায় সো সেইটোকে আমি কওঁ ইন কেমেৰা মানে হ'ল ইন প্ৰাইভেট চেম্বাৰ বা ইন প্ৰাইভেট নেক্সট ইপছো ফেক্টো মানে হ'ল বাই ডেট ভেৰি ফেক্ট কি হয় মই এটা এক্সাম্পল এটা দি দিছোঁ যেনেকৈ এটা গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট কিবা এটা ব্ৰাইবৰ কেছত বা যি কেছতে নহওক যদি 24 ঘণ্টা লকআপত থাকে তেতিয়া সি অট'মেটিকেলি ছাছপেণ্ড হৈ যায় সো সেইটোকে মানে বাই ডেট ভেৰি ফেক্ট ডেট হি ৱাজ ইন জেইল বা হি ৱাজ ইন লকআপ ফৰ 24 আৱাৰ্ছ হি ৱাজ অট'মেটিকেলি ছাছপেণ্ডেড সেই অট'মেটিকেলি হৈ যোৱাটোকে আমি কওঁ ইপছো ফেক্টো সো ইপছো ফেক্টো মানে তাৰ যে 24 ঘণ্টা সি জেলত থাকিলে সেইকাৰণে ইপছো ফেক্টো হি ৱাজ ছাছপেণ্ডেড বাই ডেট ভেৰি ফেক্ট হি ৱাজ ছাছপেণ্ডেড by that very fact next আমাৰ আহিলে lingua franca মানে হ'ল এটা কমন ল্যাঙ্গুৱেজ যেনেকৈ ইংলিছ তো এটা lingua franca হয় of many countries কমন ল্যাঙ্গুৱেজ lingua franca ল্যাঙ্গুৱেজ আৰু frankness lingua franca means common language next locus standi যেতিয়া দুজন মানুহৰ মাজত কিবা এটা ডিসপিউট হয় তেতিয়া থাৰ্ড পাৰ্টি এটাই গৈ পেলাই সেইটো বস্তু কেছ কৰিব নোৱাৰে বা তাৰ একো প্লেস অফ ষ্টেণ্ডিং নাই বা তাৰ একো তাত ৰোলে নাই তাৰ একো হি এফেক্টিভ হোৱা নাই সেইকাৰণে দ্যাট পাৰ্সন হেজ নো লকাছ ষ্টেণ্ডাই ইন দিস কেছ সো সেইটোকে আমি কওঁ লকাছ ষ্টেণ্ডাই মিন্স ৰাইট টু সু তাৰতো একো ৰাইট নাই কিছুমানত আছে যেনেকৈ PIL বোৰত থাকে কিন্তু নৰ্মেলি এই লকাছ ষ্টেণ্ডাই নথকা মানুহে কেছ কৰিব নোৱাৰে যোনে এফেক্টেড পাৰ্টি হয় হিহে কেছ কৰিব পাৰিব মালাফাইডি আমি পাইছোঁ বনাফাইডি মানে হ'ল ইন গুড ফেইথ বা জেনুইন বা সিনচিয়াৰ মালাফাইডি যেনেকৈ আমি জানো মালাছ মানে হ'ল বেড সো দ্যাট ইজ ইন বেড ফেইথ বা বেড ইণ্টেনশ্যন লৈ পেলাই কৰাটো ইয়াত হ'ব আমাৰ বেড ফেইথ নেক্সট মেন্সৰিয়াটো আমি ষ্টাৰ্টিঙতে ডিছকাছ কৰিছিলোঁ এক্টাছ ৰেয়াছৰ লগত এটা ক্ৰাইম প্ৰুভ কৰিবলৈ মেন্স ৰিয়া থাকাটো বহুত ইম্পৰ্টেণ্ট হয় মেন্স ৰিয়া মানে এটা গিল্টি মাইণ্ড বা ক্ৰিমিনেল ইণ্টেণ্ট লৈ বা বেয়া ইণ্টেনশ্যন লৈ পেলাই সি কৰিব লাগিব তেতিয়াহে সেইটো ক্ৰাইম বুলি আমি ক'ব পাৰোঁ
So mens মানে হল mind আৰু rea মানে হল guilty. So guilty mind. Next, melee. Melee মানে হল এটা fight, confused fight, যেনেকে sports board কেতিয়াবা কাজিয়া লাগি যায় ইটো টিম opposite party, a melee broke out between the opposite players. এনেকে আমি ক'ব পাৰো opposite team players. So দুটা পাৰ্টিৰ মাজত এটা confused fight. তাৰপিছত আহিলে আমাৰ মেলঞ্জ. মেলঞ্জ মানে যিকোনো বস্তুৰ এটা খিচৰি, মেলঞ্জ অফ কালচাৰ বুলি ক'ব পাৰো আমি. So mixture বা এটা খিচৰি হট স্পটছ আমি ক'ব পাৰো, এটা মিক্সচাৰ হয়. মেলঞ্জ means mixture. Next, modus operandi. Simple ভাবিলে হল modus operandi মানে হল mode of operation, মানে এটা কাম কৰাৰ প্ৰচেছটো বা কাম কৰাৰ ঢং. Method of operation আগতো আমি ডিসকাস কৰিছো. Simple. Next, nemo iudex in causa sua. এতিয়া যদি কোনোবাই এজন জাজ হয় বা জাজ নহব পাৰে বা কোনোবা এজন যদি এটা পুলিচ অফিচাৰ হয় কাৰবাৰ লগত কাজিয়া লাগে, তাৰপিছত সেই মানুহটোৱে গৈ তাকে যদি কমপ্লেইন কৰে, তেতিয়া হিয়ে নিজে জাজ হল, হিয়ে নিজে ডিসাইড কৰিব. সো হেতুৰ কাৰণে এটো এটা ৰুল আছে লত যে no person should be a judge in his own cause. নিজৰ কজতে যদি হি জাজ হয় তেনেহলে তো হি বায়াস হ'বই অটোমেটিক্যালি. সেই কাৰণে no one should be a judge in his own case. নিজৰ কেছত নিজে কেনেকে জাস্টিস দিবই. সো এইটো nemo iudex in causa sua. Next, per diem. অথনি আমি এটা পাইছিলো শব্দ carpe diem. diem মানে হল ডে. per মানে আমি জানো per 100, per kilometer, per hour. So per diem মানে হল per day. Per day মানে daily allowance. হাজিৰা কৰা যটো সিস্টেম, হাজিৰা সিস্টেম. Per se মানে হল by itself. The আমি এটা সেন্টেন্স বনাব পাৰো, the contract is not illegal per se. মানে নিজে নিজে অটোমেটিক্যালি বা by itself এটো এটা ইলিগেল এক্ট নহয় বা ইনভ্যালিড নহয়. Next, persona grata. Persona grata মানে হল acceptable person বা person who is acceptable. Normally এটো diplomatic circle use হয়. Persona non grata এটা আছে, persona grata. Persona non grata মানে person not acceptable আৰু persona grata মানে হল a acceptable person বা welcome person. Next, plaintiff. Plaintiff মানে হল যোন মানুহে কেস কৰে কোৰ্টত তাকে আমি কওঁ plaintiff. A person who sues, যোনে কেস কৰে, আৰু অপোজিট পাৰ্টিটোক আমি কওঁ ডিফেন্ডেন্ট বুলি, যোনে ডিফেন্ড কৰে নিজক. তাৰপিছত prima facie. Prima facie মানে হল ফাৰ্স্ট ইমপ্ৰেশন বা on the first look বা at first glance দেখি পেলাই কি লাগিছে. সো সেই ফাৰ্স্ট সাইটত যি ইমপ্ৰেশন হয় এটোকে আমি কওঁ prima facie. Prima facie কেনে কি লাগিছে, prima facie এটো মার্ডার হয়, prima facie সুসাইড হয়. So prima facie means your actual meaning হল on the face of it বা at first glance, প্রথম দেখি কি লাগিছে. Next, pro bono. Pro bono মানে হল literal meaning to for the good. মানে কিছুমানে যেনেকে পাব্লিকৰ ভালৰ কাৰণে বা দুখীয়া মানুহক সহায় কৰিবলৈ ফ্ৰী সাৰ্ভিস দিয়ে, এটোকে আমি কওঁ pro bono. Without charge or for the public good. Next, protege. Protege মানে যেনেকে গুৰু আৰু শিষ্য থাকে, মেন্টৰ আৰু মেন্টি থাকে. সো সেই মেন্টিটো বা শিষ্যটোকে আমি কওঁ protege. মানে person under the protection or guidance. সেই মেন্টিটো বা যোন শিষ্যটোকে আমি কওঁ protege বুলি. Next, res judicata. Res judicata মানে হল এটা matter যোনটো already court decide কৰিলে. So matter which is already judged is called as res judicata. আৰু সেই বস্তুটো already হৈ গল, already decided বা already judged. Next, riposte. Riposte মানে হল এটা quick reply বা retaliation. এইটো এতিয়া ফৰেন ওয়ার্ড হৈ থাকি যোৱা নাই, আৰু এইটো কমন ওয়ার্ডতে এইটো ইউজ হয় riposte, quick reply. Rigor mortis. Rigor mortis আমি আগতো পাইছো
পৰীক্ষাটো আহিছিল এইটো ৰিগৰ মৰ্টিছ মানে হ'ল বডিটো যেতিয়া মৰাৰ পিছত ষ্টিফ হৈ যায় এটোকে আমি কওঁ ৰিগৰ মৰ্টিছ stiffening of the body after death rigor মানে হল rigid আৰু mortis মানে death next sine die মানে তাৰ actual meaning to হল without a date actually কি হয় যেনেকে কিছুমান কেস তো কোর্টে adjourn কৰি দিয়ে without মানে fixing a future date so এটোকে আমি কওঁ sine die the court adjourned the matter sine die without a fixed date next আহিল আমাৰ sine qua non মানে হল এটা important বা essential condition যেনেকৈ আমি ক'ব পাৰো discipline is a sine qua non for success in life মানে discipline is essential for success in life next sub judice মানে already matter to মানে courtৰ considerationত আছে যেনেকৈ আমি কমেন্টবোৰ শুনা পাওঁ যে নো কমেন্ট মানে কিবা কন্ট্ৰোভাৰ্সিয়াল কিবা এটা যদি ঘটনা হয় হেতু কোৰ্টত চলি আছে কেছটো তেতিয়া কমেন্টৰ কাৰণে আহে পাৰ্টিবোৰক খুদে তেতিয়া পাৰ্টিবোৰে কয় নো কমেন্টস the matter because the matter is sub judice the matter is under court's consideration তাৰ মানে sub judice মানে under judiciary বা under court বা under trial next hol suo motu মানে hol on its own বা on one's own initiative কিছুমান কেস কোর্টে নিজে উঠাই লয় the court took up the case suo motu next sui generis মানে hol one of its own kind actually ইয়াৰ shortcutot মানে এটাই পিস আছে বা ইউনিক একদম সিঙ্গল পিস এটোকে আমি কওঁ sui generis কিছুমান পেইন্টিং হ'ব পাৰে কিছুমান আৰ্ট হ'ব পাৰে the painting is sui generis মানে it is a unique piece আমি হেনেকে কওঁ so আজি ক্লাছটো আমি ইয়াতে কনক্লুড কৰিছো thank you very much for watching and see you next time